Hello, dosto. Ki khobor? Aji bonam ami prok. Mane. 2,000 years later. Bahot. Sunga kata hoy gol dekhibol paise ya sunga chaita kahoy beshi na dhagi di anisilu ama 300 taka keji apunar tat kiman comment koi janabosun video lawa laibo ne pura sikhikya koilo se do pura eya khau laise Gahoi loga lai ha, dim lai ha kolagot. Gahori, adarosun, mosola, nimbo, yas, bilahi, ria lai ha. Lai ha ol khaye moza bolag lagena. Aku sungat dia. Aro dama lag goi sile pastenga. Pastenga nidile gahori mango khaye bhal na lage. Thaki goi sile. Multiply. Ami at mosola dim mixing koim dei. Eto ada rosun du. Pias. Eto bilahi. Eto bastenga. Red chili. Eto chicken masala. Halodhi aru nimokh aru lai pat pura mixing koilo eriya bhailo Ya que tía Tu piru pinhalo. Right. মু ভুক লাগিলে খাও খা লাগিছ জলদি হৈ যাও পুৰা ভুক লাগিছ এ নকাই বনাইছে ইটা খহাই পঠিয়াছ কি হৈছ পুৰা বনাইছ জলদি হ জি খহা খাই থাক মুঠতে মাংখ হ'ব লাগে মুহুকালে 80% হৈ গল দেই 20% আছে হ'বলে গুন্ধ মাইছে আৰু
এইকেইটা অলরেডি হৈ গৈছে অলপ ঠাণ্ডা বুলিছোঁ মানে গৰমে গৰমে কাটিব নোৱাৰি যে অলপ ঠাণ্ডা হৈ লওক মোৰ মানে খাওঁ খাওঁ লাগি আছে ভোক লাগি গৈছে কি ক'ম ইয়াক চফাই কৰি লওক এই টুপি খুলি দিয়া মজাই বেলেগ ৰাম ৰাম কৃষ্ণ ভগৱান মজা গুণাইছ পিছ খাই চাওঁ মজা চুঙাত দিয়া গাহৰি এইটো লাইশাক কেঁকুৰা চাটনি খাই চাওঁ টেষ্টটো কেনেকুৱা হয় কিবা টেষ্টটো এনেকুৱা ভাল লাগিছে মানে আপোনাক বুজাব পৰা নাই মজা এনেকৈ বনাই খাই চাব টেষ্টটোৱে বেলেগ হৈ যায় যিসকলে এনেকৈ চুঙাত দি গাহৰি মাংস খাই পাইছে তেওঁলোকে বুজি পাব টেষ্টটো আৰু যিসকলে পোৱা নাই এনেকৈ বনাই খাব ভিডিওটো চাই যদি ভাল পালে লাইক কমেণ্ট ছাবস্ক্রাইব কৰিব
পোৱা নাপাহৰিব আৰু যিসকলে নতুনকৈ চাই আছে সেইসকলে যাতে ছাবস্ক্রাইব কৰি থৈ যায় আৰু এনেকৈ বনাই খাব এক্সট্ৰা টেষ্ট পাব খায় বাই বাই।